নমস্কার আপোনালোক সকলোকে আপুন নিউজৰ অন্য এটা ডেইলি ভিডিঅলৈ স্বাগত জনাইছো। আপোনালোকৰ বাৰু খবৰ কেনেকুৱা আছে? মানে আজিবোৰ এই খবৰটো দিয়াৰ আগত বহুত হাঁহি উঠিছে, মানে ইমানে হাঁহি উঠিছে মই আপোনালোকক ক'ব নোৱাৰা। কিয়নো বোধহয় কল মানে মোৰ একচুৱেলি নিজৰ ওপৰত হাঁহি উঠা নাই, কিছুমান মানুহৰ ওপৰত হাঁহি উঠিছে। গতিকে আপোনালোকে কল সেই খবৰটোনো কি, মই আজি ইয়াৰ বিষয়তে ক'ম। আপোনালোকে থাম্বনেইল দেখি গম পাইছেই, হয় মই বন্ধন বেংকৰ লোন লোৱা মহিলাসকলৰ বিষয়ে ক'ম। মানে যিবোৰ নেকি মানুহে মাইক্ৰ' ফাইনেন্সৰ ঋণ লৈ থৈছে, তেওঁলোকৰ বাবে এটা বেয়া খবৰ আছে। সেই বেয়া খবৰটোনো কি মই তাৰ বিষয়তে ক'ম। আৰু সেই বেয়া খবৰটো শুনাৰ পাছতো মই 100% গেৰাণ্টি দিছোঁ আপোনাৰো হাঁহি উঠিব। গতিকে আপোনালোকে কল সেই বেয়া খবৰটোনো কি মই আজি ইয়াৰ বিষয়তে ক'ম। গতিকে মই শ্ৰী পাঞ্জী গৈ আপোনালোকে চাই আছে আপোন নিউজ, আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। তেওঁলোকে কল ভিডিঅ'টো আৰম্ভ কৰাৰ আগতেই আপোনালোকক এটা সৰু ৰিকুৱেষ্ট কৰিব বিচাৰোঁ, এতিয়ালৈকে যদি মোৰ ভিডিঅ'টো লাইক কৰা নাই, লাইক এটা কৰি থৈ যাব। লাইকৰ টাৰ্গেট ৰাখিছোঁ মাত্ৰ 1000টা, গতিকে লাইক এটা কৰি থৈ যাব। তো বন্ধু বান্ধৱীসকল, আমাৰ অসমত মাইক্ৰ' ফাইনেন্সৰ ঋণসমূহ মাফ কৰিব বুলি এটা মানে বাতৰি প্ৰচাৰ হৈ আছে, আৰু সেইবাবে যিবোৰ মহিলাই নেকি মাইক্ৰ' ফাইনেন্সৰ পৰা ঋণ লৈ থৈছে তেওঁলোকেতো বিন্দাছ আছে, একদম লোনবিলাক ঘূৰাব নালাগে। তেওঁলোকে পাৰ্টি কৰি আছে, ইলেকশ্যনত ঘূৰি আছে, মুঠতে মাইক্ৰ' ফাইনেন্সৰ ঋণ মাফ হ'ব, তেওঁলোকে ঘূৰাব নালাগে, তেওঁলোকে পুৰা এনজয় কৰি আছে। নহয় জানো, আপোনালোকৰ ওচৰে পাঁজৰেও হয়তো কোনোবাই পুৰা এনজয় কৰি আছে মাইক্ৰ' ফাইনেন্সৰ ঋণ ঘূৰাব নালাগে বুলি, ভাবিছে চৰকাৰে মাফ কৰি দিব, সেইবাবে তেওঁলোকে পুৰা নিশ্চিন্ত, মানে কিস্তি পৰিশোধ কৰা নাই। কিন্তু বন্ধু বান্ধৱীসকল, যোৱাকালি অৰ্থাৎ 23 মাৰ্চৰ দিনাখন সুপ্ৰিম কোৰ্টে এটা ৰায় প্ৰদান কৰিছে, এনেধৰণৰ ফাইনেন্স তথা যিমানবোৰ নেকি বেংকৰ ঋণ আছে সেই ঋণসমূহৰ ওপৰত এটা তেখেতলোকে ৰায় প্ৰদান কৰিছে। আৰু সুপ্ৰিম কোৰ্টে যিটো ৰায় প্ৰদান কৰে সেই ৰায় সম্পূৰ্ণ দেশতে বলবৎ হয়। কোনোবা এটা মানে নীতি বনোৱাৰ আগত সুপ্ৰিম কোৰ্টৰ স্বাক্ষৰ নহ'লে ধৰি লওক সেই নীতিটো সম্পূৰ্ণ নহয়, আপোনালোকেতো জানেই। গতিকে বন্ধুসকল, সুপ্ৰিম কোৰ্টে যোৱাকালি ৰায় প্ৰদান কৰিছে, অৰ্থাৎ 23 মাৰ্চৰ দিনাখন ৰায় প্ৰদান কৰিছে যে যিমানবোৰ নেকি বৰ্তমান ফাইনেন্সৰ পৰা ঋণ লোৱা মহিলা আছে, বা ধৰি লওক যিমানবোৰ নেকি বেংকৰ পৰা ঋণ লোৱা মানুহ আছে, তেওঁলোকৰ ঋণসমূহ কেতিয়াও মাফ নহয়। সুপ্ৰিম কোৰ্টে জনাইছে যে ঋণ সম্পূৰ্ণৰূপে মাফ কৰাটো কেতিয়াও পচিবল নহয়, আৰু কেতিয়াও সম্পূৰ্ণৰূপে ঋণ মাফ কৰিব নোৱাৰে চৰকাৰে। কাৰণ আপোনালোকে জানেই, ঋণ মাফ কৰি দিয়া মানে চৰকাৰৰ বহুতো অৰ্থনীতি লোকচান হয়। আৰু তাৰ পাছত দ্বিতীয়টো তেওঁলোকে কথা উল্লেখ কৰিছে যে লকডাউনৰ সময়ত যি নেকি মনিটৰিয়াম পিৰিয়ড দিছিলে মহিলাসকলক, 3 মাহৰ কাৰণে যি নেকি মনিটৰিয়াম পিৰিয়ড দিছিলে, তেনেধৰণৰ মনিটৰিয়াম পিৰিয়ডো আমাৰ ভাৰতবৰ্ষত পুনৰবাৰ দিব নোৱাৰে। আমাৰ ভাৰতবৰ্ষত পুনৰবাৰ তেনে মনিটৰিয়াম পিৰিয়ড কেতিয়াও নিদিয়ে। ইয়াৰ মূল কাৰণ হৈছে যে সেই মনিটৰিয়াম পিৰিয়ড দিয়াৰ সময়ত আমাৰ চৰকাৰৰ যথেষ্ট পৰিমাণৰ অৰ্থনৈতিকভাৱে লোকচান হ'ল, আৰু যাৰ বাবে নেকি এতিয়া সেই মনিটৰিয়াম ছিষ্টেমটোকে নাইকিয়া কৰিব বিচাৰিছে, মানে এইটো নাথাকিবই। মুঠতে আপোনালোকে ঋণ লৈছে, ঋণ সময়মতে ঘূৰাবই লাগিব, চৰকাৰক টেক্স দিবই লাগিব, চৰকাৰে টেক্স পালেহে আমি চলিব পাৰিম। নহয় জানো, এতিয়া বস্তু বাহনীৰ দাম বাঢ়িছে, সেই ক্ষেত্ৰত আমি প্ৰতিবাদ কৰিওনো কি লাভ হ'ব, আপোনালোকে চৰকাৰক টেক্সেই নিদিয়ে, নহয় জানো। তো বন্ধুসকল, সেই ঠিক তেনেধৰণৰ কথা। গতিকে সুপ্ৰিম কোৰ্টে 23 মাৰ্চৰ দিনাখন এই কথা স্পষ্ট কৰি দিছে যে আমাৰ ভাৰতবৰ্ষত ঋণ সম্পূৰ্ণৰূপে মাফ কেতিয়াও নহয়, মাফ কৰিব পৰাটো পচিবলেই নহয়। আৰু যিসকল লোকে নেকি কৈ আছে যে ঋণ মাফ কৰি দিব, ঋণ মাফ কৰা হ'ব, ঋণ মাফ কৰি দিম ইলেকশ্যনৰ পাছত, এইবোৰ তেখেতলোকে সম্পূৰ্ণ মিছা কথা কৈছে। তেওঁলোকে কেৱল ভোটৰ স্বাৰ্থত এই কথা উল্লেখ কৰিছে। গতিকে আপোনালোকৰ নিজৰ হাতৰ কুঠাৰ ভৰিত নামাৰিব, আপোনালোকৰ নিজৰ যি নেকি দিব লগা পইচা, যি নেকি কিস্তি আছে, সেই কিস্তি সময়মতে পৰিশোধ কৰি থাকক, আৰু আপোনাৰ চিভিল স্ক'ৰটো ভাল কৰি ৰাখক। নহ'লে কিন্তু ভৱিষ্যতে কেতিয়াও আপোনালোকে কোনো ধৰণৰ লোনেই নাপাব। গতিকে বন্ধুসকল, নহয় নাপাব, এইটো হাঁহি উঠা কথা মহিলাসকলৰ ওপৰত, যিসকলে ভাবি আছিলে বাহ একদম আমি 1-2 লাখ টকা ফাইনেন্সৰ পৰা ল'লোঁ, খালোঁ বলোঁ, উৰালোঁ, মোবাইল কিনিলোঁ, ঘড়ী কিনিলোঁ, স্কুটি কিনিলোঁ, যিয়ে কওক দামী মোবাইল লৈ দিলে, বিন্দাছ খাই বৈ উৰালে, এতিয়া ভাবি আছে চৰকাৰে মাফ কৰি দিব, চৰকাৰে মাফ কৰি আপোনালোকক
চালা সরকার খুলি লৈছিল আপোনালোকে গটিকে বন্ধুবান বেকল ভিডিওটো কেনেকুৱা পালে মোক কমেন্ট কৰি জনাবা পুনৰ এটা ইন্টাৰেষ্টিং ভিডিঅ' লোকৰ হৈতে লগ পোৱাৰ আশাৰে বৰ্তমান বিদায় মাগিছো ধন্যবাদ জয় অসম